কিবা হল নেকি? এই সাইকেলখন বেয়া হল, তাকে কি কৰো জানো? ও সাইকেল পমচার হলছন সকাল দুটা ওচৰতে সাইকেল দোকানো নাই নহয়। এটা কাম কৰা, এই আমাৰ ঘৰ ইয়াতে বহিবা বোলা, মই চাইকেলখন বনাই দিম। ঠিক আছে বাৰু। বোলা তোমার নামটো কি? মধুস্মিতা দিহিঙীয়া। ও আৰু তোমালোক ঘৰখন কেনেকে আছে? ঘৰত মা দেউতা আৰু মই। ও তোমাৰ চাইকেলখন বনাই আনিলো দেই। ও ধন্যবাদ দেই। কেনেকুৱা ল'লে বাৰু চাইকেলখন? এ হ'ব আৰু, এনেই ল'লে আৰু কিবা এটা হ'ব আৰু এইটো। অ তেতিয়াহ'লে গৈ থাকো নহ'লে, মোৰ টাউন ফালেও যাব আছে যে। অ যোৱাগে নেকি? অ মাজে মাজে আহি থাকিবা, ঘৰটো চিনি পালাই আৰু এতিয়া। অ ঠিক আছে বাৰু। অ তেৰিকা, এতিয়া মনত পৰিছে, ছোৱালীজনীৰ নামটো সুধিব পাহৰিলো নহয়। হে তেৰিকা, অ মা ছোৱালীজনীৰ নামটো কৈছিলে নেকি? ছোৱালীজনীৰ নাম মধুস্মিতা দিহিঙীয়া নেকি? আমাৰ ঘৰৰ কথা চাইকেলখন বেয়া আছিলে, চাইকেলখন বনাই দিলো আকৌ। চিনাকি হোৱাও নহ'ল, ভালকে নামটো সোধা নহ'ল নহয়। কিন্তু কমচো নহয়, তোমাৰ নামটো সুধিব নহয়, তোমাৰ নামটো মধুস্মিতা। মধুস্মিতা মই আছো তো, আইডিয়া দিম তো দিবি তো বল প্ৰেমৰ সুবাসে অজানিতে আৱৰি ধৰিলে লাৰা।